চাওক, এয়া মই এতিয়া ফুলকবিটো কাটিম। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ, মই ৰজি, আপোনালোকক পুনৰবাৰ মোৰ চেনেলটোত স্বাগতম জনাইছোঁ। আজি হৈছে 31 ডিচেম্বৰ, বছৰটোৰ শেষৰ দিন, আৰু ভাবিলোঁ আজি ব্লগ ষ্টাৰ্ট কৰোঁ, যিহেতু এইটো বছৰ বহুত ব্লগ বনোৱা হৈছে। আৰু আজি আৰু নবনামনে, আজিও বনাই দিওঁ, কিন্তু ভিডিঅ'টো আজি নাপায় আপোনালোকে, চাগে কাইলৈ পাব ইভিনিং। আৰু মোৰ ফালৰ পৰাই সকলোকে হেপ্পী নিউ ইয়াৰ, মানে আহিব লগা নতুন বছৰটোত সকলোৰে জীৱনত জীৱনটো ৰঙীন কৰি তোলক, আৰু লগতে মোৰো বলক। তেনেহ'লে এতিয়া মই চব্জি কাটিব যাম আৰু চাহ খাম, তাৰমানে চাহ খাম আৰু কি বাৰু কি নোৱাৰোঁ আপোনালোকক দেখুৱাম। ইভিনিং ৰাতিলৈকে ব্লগটো বনাই থাকিম আৰু এডিট কৰোঁতে দেৰি হ'ব, যিহেতু বাবু আছে মোৰ লগত আৰু বাবু এতিয়া নাই পিছে ওলাই গৈছে, সেইটো কাৰণে মই ভাবিলোঁ ব্লগটো ষ্টাৰ্টেই কৰি দিওঁ। আৰু ব'লক তেনেহ'লে চাওক, এয়া মই এতিয়া ফুলকবিটো কাটিম দুপৰীয়াৰ কাৰণে। এতিয়া ফুলকবিটো কাটি লওঁ, ফুলকবি কাটিব লৈছোঁ। ফুলকবিটো ইমান ধুনীয়া, বিৰাট ডাঙৰ, বুজি ফুলকবিটো কটা ভাল হ'ব, যিহেতু ইমান ঠাণ্ডা দিন নদীত বহিম আৰু ফুলকবিটো কাটিম। আমাৰ দুজনী ছাগলী হৈছে, এয়া চাওক, মই ভাত ভাজি বহাই দিলোঁ, তাৰপিছত মই কাপোৰ নিব আহিছোঁ, বাবুৰ কাপোৰ, কাপোৰবোৰ লৈ যাওঁ, তাৰপিছত জাপিম। আৰু মোৰ শাকৰ বাগানখন অকণমান আপোনালোকক দেখুৱাম ৰ'ব। মোৰ ভাজি আৰু ভাত হৈ গ'ল, দালি ফুলকবি ভাজি দালি ভাত খাম এতিয়া। আৰু মই বাবুৰ কাৰণে খিচিৰি বনাই আছোঁ, বাবু এতিয়া নাই, বাবু গৈছে ওলাই বাহিৰত গৈছে, আৰু আহিলে মই বাবুক খিচিৰি খুৱাই দিম। আমাৰ বাবু আহি গ'ল, ওলাই গৈছিল, এতিয়া খিচিৰি ভাত খাব। হাই কম ন, এতিয়া খিচাৰি খোৱাম আৰু ড্ৰেছটো খুলিব লাগিব, ড্ৰেছটো খুলি পিনে খিচিৰি ভাত খুৱাই আছোঁ। এয়া মিষ্টাৰীয়ে চিকেন পকৰা বনাই আছে, আৰু মই প্ৰথমবাৰ মোৰ হাজবেণ্ডে বনোৱা চিকেন পকৰা মই খাম, আৰু আপোনালোকে চাই থাকিব। চাওক, আমাৰ হাজবেণ্ডে এতিয়া বনাইছে চিকেন পকোৰা, এয়া চাওক, খাবৰ যোগ্যতা নাই, কোনে খাব। এতিয়া মই মাংসৰ লগত খাবলৈ, চিকেন পকোৰাৰ লগত খাবলৈ অকণমান চাটনি বনাই আছোঁ, আৰু চাটনি বনাইছোঁ, মই কৈ আছোঁ ৰ'ব, ধনিয়া পাত দিছোঁ, পালেং পাত দিছোঁ, তাৰপিছত আদা নহৰু আৰু নিমখ, আৰু নিমখ অকণমান চেপি লৈছোঁ। Thank you.
এতিয়া ইয়া মহন্দিয়া চাকাপ খাই ল'ম, তাৰপিছত ধুনীয়াকৈ পাকঘৰলৈ যাম। আৰু আপোনালোকে কৈছিলোঁ আজি মই পোলাও বনাম, পোলাও বনোৱা আপোনালোকে চাব। অলপ ইয়াৰ দিনতে কাটি ৰখা মাংসবোৰ আৰু এতিয়া ৰাতিৰ খানাৰ যোগাৰ কৰি আছোঁ। এয়া হৈছে চাউল পোলাওৰ কাৰণে এয়া মছলা, নহৰু, আদা, পিঁয়াজ, কেপচিকাম, পকা জলকীয়া, এইফালে গাজৰ, বিন আৰু পিঁয়াজ, আৰু হৈছে এয়া আমাৰ পেকেট মছলা। এইবিলাক চব মই যা যোগাৰ কৰি লৈছোঁ যাতে জলদি জলদি হৈ যায়। আৰু মই আজি প্ৰথমবাৰ পোলাও বনাম, আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু পাৰিছেনে পৰা নাই ক'ব। এইখিনি মই ভাজি আছোঁ, এতিয়া অকণমান হালধি গুড়ি ছটিয়াই দিছোঁ। তাৰপিছতে এইখিনি দি দিছোঁ মই চাউলখিনি। চাউলখিনি মই তিয়াই ৰাখিছিলোঁ, পানী বানী হৈ গ'ল। মই মানে গম পোৱা নাছিলোঁ এইখিনি যে মানে উঠাই ৰাখিব লাগে। মই মানে তেনেকৈ দি দিলোঁ, আজি প্ৰথমবাৰ বনাইছোঁ। নেক্সট টাইম আকৌ ভালকৈ ট্ৰাই কৰিম, তথাপিও খাবলৈ ভালেই হ'ব চাগে, গোন্ধ আহিছে ধুনীয়া ধুনীয়া। আৰু এয়া মই গোটেইখিনি ভাজি লৈ এতিয়া কুকাৰ এটা দিলোঁ। আৰু এতিয়া মই দিম, চাউল দিছিলোঁ একাপ আৰু পানীও মই ইয়াতে একাপে দি দিম। আৰু এতিয়া মই এইখিনি ঢাকনি লগাই এটা চিটি মাৰিবলৈ দিম। আৰু এয়া মাংস বনাম মই। এতিয়া মাংসৰ কাৰণে এয়া মছলা মিঠাতেল লৈছোঁ, মিঠাতেলটোতো লাগিবই। আৰু এনেকুৱাকৈ আলু কাটি লৈছোঁ দুটা ডাঙৰ ডাঙৰ আলু। আৰু এতিয়া মই মাংসখিনি বনাম জুইত, এয়া জুই। আৰু ঠাণ্ডা দিনত জুইত বনাওঁ মজাই বেলেগ, গৰম গৰম লাগি থাকিব। ত' মানে পিঁয়াজ কেপচিকাম ইয়াতে দিলোঁ। আপোনালোকে চাই থাকিব ভিডিঅ'টো, মই কোনো ধৰণৰ আপোনালোকক ৰেচিপি দিয়া নাই। আৰু আজি ডিচেম্বৰটো কেনেকৈ মানে ডিচেম্বৰটো কেনেকৈ বিদায় দিলোঁ সেইটো আপোনালোকক মানে দেখালোঁ। আৰু মাংস এতিয়া ফ্ৰাই হৈ আছে, কেটলিটো পৰা ছাইৰে ফুটি হৈ গৈছে, কাৰণ জুইৰ কাষত এনেকৈ কেটলি দিলে যিমান ৰাতিপুৱা ধুলেও এনেকৈ লেতেৰা হয়, আপোনালোকে নাভাবিব আৰু ইমান লেতেৰা বুলি। এতিয়া মই নিমখ চিমখ দিলোঁ, এতিয়া গোটেই মছলা পেকেটকেইটা মই ইয়াতে দিম। মোৰ নিজৰ আন্দাজ মতে ইয়াতে মছলাৰ পেকেটবোৰ ছটিয়াই দিছোঁ, আপোনালোকৰ নিজৰ আন্দাজ মতেই দিব। মই মানে একেবাৰে তাৰাতাৰি বনাইছোঁ সেইটো কাৰণে হালধিও দিলোঁ, আলু দি দিলোঁ। আৰু ইয়াতে মই পানী দিছোঁ, পানীৰ পৰা মই সিজিবলৈ বেছিকৈ একেবাৰে দি দিম। আৰু এয়া আমাৰ ঘৰৰ ধুনীয়া ফুলি গৈছে, ফুলি যোৱা ধুনীয়াকৈ মই ইয়াতে দিম, কাৰণ এনেই যাব দিব নোৱাৰি সেইটো কাৰণে। এয়া ফুলি যোৱা ধুনীয়া মই ছিগি লৈ আহিছোঁ আৰু ইয়াতে মই দি দিম। আৰু ইয়াতে সৰু সৰু গুটিও হৈছে, এয়া চাওকচোন গুটি। এয়া চব্জিখন উতলি আছে, মাংসৰ আঞ্জা, মাংসৰ গন্ধ আহিছে। আৰু মই এতিয়া দেখাম আপোনালোকক পোলাওখিনি। আৰু এতিয়া মই পোলাওখিনি দেখাবলৈ গৈ আছোঁ আপোনালোকক কেনেকুৱা হৈছে। এয়া চাওক পোলাও ধুনীয়া হৈছে, এয়া মাংস উতলি আছে। আৰু মই এটা কেপচিকাম ইয়াৰ ওপৰত দিছোঁ, মানে চাইছোঁ আৰু কেনেকুৱা হয়, আৰু মই খাম আৰু এইটো, সেইটো কাৰণে ইয়াতে ওপৰতে এটা কেপচিকাম ফুটা কৰি পিনে দি দিছোঁ। এয়া মাংস চাই লওক। আৰু এতিয়া মই অকণমান ফাৰ্মলৈ যাম, এয়া ফাৰ্মত আহি গ'লোঁ। আৰু এয়া আমাৰ মুৰ্গীৰ ফাৰ্মখন আপোনালোকক অকণমান দেখুৱালোঁ। এয়া ৰাতিৰ পৰিৱেশ, ৰাতিৰ মুৰ্গীবিলাক এনেকুৱাকৈ মানে লাইট দিয়া হয়। আৰু এয়া মাংস হৈ গ'ল ৰেডি। আৰু এতিয়া মই খাম।
আৰু হাজবেণ্ড আৰু হাজবেণ্ডৰ ফ্ৰেণ্ডক মই দিলোঁ, এতিয়া মই খাম আৰু খাম বাহিৰত। হাজবেণ্ড আৰু হাজবেণ্ডৰ ফ্ৰেণ্ড খাই আছে, ইহঁতৰ লগত ময়ো খাম। হেল্ল' গাইজ, মই পোলাও মাংস খাই পূৰা আহিলোঁ আৰু এতিয়া মই মুখখন অকণমান ধুই আহিছোঁ আৰু এতিয়া লগাম মই, চাই থাকিব মই কি লগাম, এতিয়া মুখটো খুটিম। দেখিছেনে আজিকালি নতুনকৈ লগোৱা কৰিছোঁ, মানে ছালখন অকণমান অকণমান দাগ হৈছে আৰু শুনিছোঁ আৰু এইটো লগালে অকণমান ভাল হয় বুলি। লগোৱা এই দুই তিনিটা মাত্ৰ হ'ল আৰু এইটো মানে কিহৰ লগত লগাব লাগে মই নাজানো, সেইটো কাৰণে মই অকল এইটোৱে লগাই আছোঁ। অকণমান আপুনি কামুৰিও দিওঁ, অকণমান খাব যিহেতু পাৰে তাৰপিছত মুখখন অকণমান মচি ল'ম। এইটো মই লগাওঁ ৰাতি ৰাতি, যদি অকণমান ভাল হয় হ'ব আৰু মুখখন। মই নাজানো মানে এইটো কেনেকৈ ইউজ কৰে, যদি কোনোবাই জানে প্লিজ কমেণ্ট কৰি জনাবচোন। আৰু আজিৰ ব্লগটো মই ইমানতে শেষ কৰিলোঁ। তাৰপিছত সকলোকে মোৰ তৰফৰ পৰাই হেপ্পী নিউ ইয়াৰ, আৰু আৰু যিসকলে মোৰ ভিডিঅ'টো চাই আছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু লগতে যিসকল নতুন ভিউৱাৰ্ছ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি অল কৰি দিব। এইটো মানে উঠত এনেকৈ অকণমান এনেকৈ লগাই আছোঁ, যিদিনাৰ পৰা লগাইছোঁ সেইদিনাৰ পৰা মোৰ উৎপতা কমিছে। এইটো কিন্তু একেবাৰে সঁচা কথা কৈছোঁ। আৰু হাতখন চাওক ক'লা ক'লা হৈ আছে, এইটো বাবু দালি দালি নেদালি এনেকুৱা ক'লা হয়। তেনেহ'লে আজি মোৰ ব্লগটো ইমানতেই সামৰণি মাৰিলোঁ। কাইলৈৰ পৰা নতুন বছৰ নতুন দিন, সকলোৱে ভালকৈ থাকিব আৰু সকলোকে মোৰ ফালৰ পৰাই হেপ্পী নিউ ইয়াৰ, নতুন বছৰৰ বহুত বহুত সকলোকে শুভকামনা থাকিল আৰু।